দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থভৰা প্ৰিয়দৰ্শক আজি হৈছে চৈধ্য আগষ্ট দুহেজাৰ চৌব্বিছ আৰু কেইটামান ঘণ্টাৰ পিছতে আৰু মাত্ৰ কেইটামান ঘণ্টাৰ পিছতে আমাৰ যিখন অসম চুক্তি সেই অসম চুক্তিখনে ঊনচল্লিছ বছৰত ভৰি দিব ঊনচল্লিছ বছৰ থাৰ্টি নাইন ইয়াৰ্ছ ঊনৈছশ পঁচাশী পৰা দুহেজাৰ চৌব্বিছ চন অসম চুক্তিৰ যিকেইটা দফা আছিলে পাঁচ পৃষ্ঠাৰ সেইখন চুক্তি সেই দফাকেইটা কিমান ৰূপায়ণ হওক সেই অন্য বিষয়ে কিন্তু আমি স্মৰণ কৰিব বিচাৰিছোঁ সেই মাজনিশাৰ চুক্তিখনৰ বিষয়ে চৈধ্য আগষ্ট আৰু পোন্ধৰ আগষ্টৰ যি নিশা দুভাগ নিশা সেই সময়তে অসম চুক্তিখন স্বাক্ষৰ কৰা হৈছিল আপোনালোক সকলোৱে জানে কোনে স্বাক্ষৰ কৰিছিল কি কথা কিন্তু সেই নিশাটো বা চৈধ্য আগষ্টৰ দিনাখন কি ঘটিছিলে তেৰ আগষ্টৰ দিনাখন কি ঘটিছিলে ৰাজীৱ গান্ধীয়ে প্ৰফুল্ল মহন্তক কি কৈছিলে এনেবোৰ বিষয় আলোচনা কৰিব বিচাৰিছোঁ বিভিন্ন গ্ৰন্থত এনেবোৰ বিষয়ে প্ৰকাশ পাইছে যিসকল সাংবাদিক তেতিয়া উপস্থিত আছিল দিল্লীত তেওঁলোকেও বিভিন্ন প্ৰবন্ধ লিখিছে একৰ্ড ডিস্কৰ্ড নামৰ সংগীতা বৰুৱা পিছাৰতিৰ এখন গ্ৰ গ্ৰন্থটো সকলো বিস্তাৰে বৰ্ণনা কৰা হৈছে আৰু বিভিন্ন সময়ত আমি প্ৰফুল্ল মন্তৰ ইণ্টাৰভিউ লৈছোঁ বা আন আনসকলৰ ইণ্টাৰভিউ লৈছোঁ স্বাক্ষৰকাৰীসকলৰ তেওঁলোকেও বহু কথা কৈছে গতিকে সেই বহু কথাৰ ভিত্তিত কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিছোঁ আমি শীৰ্ষক দিছোঁ এই বিশ্লেষণৰ হিতেশ্বৰ শইকীয়াই কিয় জনোৱা নাছিল অসম চুক্তিৰ কথা হিতেশ্বৰ শইকীয়াই সেই সময়ত দিল্লীত আছিল কিন্তু তেওঁ গুণাক্ষৰেও জানিবলৈ দিয়া হোৱা নাছিল চুক্তিত কি কি লিখা আছে তেওঁ গম পাইছিলে চুক্তিৰ পিছতে চৰকাৰখনৰ তেওঁৰ চৰকাৰখনৰ পতন হ'ব নতুন নিৰ্বাচন হ'ব তেওঁ সেয়া বিচৰা নাছিলে কিন্তু ৰাজীৱ গান্ধীয়ে তেওঁৰ কথা শুনা নাছিলে আন এক কথা সেই চৈধ্য আগষ্টৰ মাজনিশাৰ সময়কণ কিয় বাছি লোৱা হ'ল অসম চুক্তি স্বাক্ষৰ কৰিবলৈ চৈধ্য আগষ্ট বাৰ বাইছে পোন্ধৰ আগষ্টত ভৰি দিছে আৰম্ভ হৈছে পোন্ধৰ আগষ্টৰ পুৱাৰ আগতেই দুই বাজি পঞ্চল্লিছ মিনিটত সেই চুক্তি স্বাক্ষৰ কৰা হৈছিলে আৰু তাৰপিছত ৰাজীৱ গান্ধীয়ে যেতিয়া পোন্ধৰ আগষ্টৰ দিনাখন ৰাতিপুৱা লালকিল্লাৰ পৰা স্বাধীনতা দিৱসৰ ভাষণ প্ৰদান কৰিছিল সেই ভাষণত তেওঁ অসম চুক্তিৰ কথা অৱগত কৰিছিল আৰু বহু প্ৰশ্ন আছে চুক্তি স্বাক্ষৰকাৰীসকলে চুক্তি স্বাক্ষৰ কৰাৰ পিছত অসমৰ বাতৰি কাকতৰ সম্পাদকসকলক মাত্ৰ এটা টেলিফোন কৰি কিয় অৱগত কৰা নাছিলে যে চুক্তি স্বাক্ষৰ কৰিলোঁ বুলি অসমৰ ৰাইজক কিয় অন্ধ কৰাত ৰখা হৈছিল কিয় পোন্ধৰ আগষ্টৰ দিনাখন অসম সদৌ অসম ছাত্ৰ সন্থাই অসম বন্ধৰ আহ্বান জনাইছিল কেইঘণ্টামান মানৰ আগতে চুক্তি স্বাক্ষৰ হৈছে তাৰ পিছত কেইঘণ্টানৰ কেইঘণ্টামানৰ পিছত ঔষধ গুৱাহাটী ছাত্ৰ সন্থাই কিয় অসম বন্ধৰ আহ্বান জনাইছিল এনেবোৰ প্ৰশ্ন প্ৰাসংগিক কিয় ৰাতিপুৱাৰ পোন্ধৰ আগষ্টৰ ৰাতিপুৱা বাতৰি কাকতসমূহত অসম চুক্তি স্বাক্ষৰ কৰাৰ বিষয়ে প্ৰকাশ পোৱা নাছিলে এনেবোৰ প্ৰশ্ন প্ৰাসংগিক খবৰটো লিক হৈছিলে কুলদীপ নায়াৰ যোগেদি তেওঁ জানিছিলে এনেধৰণৰ চুক্তি এখন স্বাক্ষৰ হৈছে বুলি তেওঁ সেই সময়ত চেণ্ট্ৰেলৰ সম্পাদক ডি এন বেজবৰুৱাক টেলিফোন কৰি এই কথা অৱগত কৰিছিল গতিকে ডি এন বেজবৰুৱাই এই কথা জানিছিলে মই যদি হোৱাইট বৰ্ডখন ব্যৱহাৰ কৰি যিহেতু আজি চৈধ্য আগষ্ট আজিৰ দিনটোত আমি অসম চুক্তিক স্মৰণ কৰিব বিচাৰিছোঁ জাতিৰ দলিল বুলি কোৱা হয় অসম চুক্তি ৰূপায়ণ কৰিলে অসম ৰক্ষা পৰিব বুলি সমুজ্বল ভট্টাচাৰ্য বিভিন্ন সময়ত কৈ থাকে গতিকে সেই কি হৈছিল জানো আহক সেই মাজনিশা ঊনৈছশ পঁচাশী চনৰ চৈধ্য আৰু পোন্ধৰ আগষ্টৰ মাজনিশা আচলতে কি হৈছিলে জানো আহক এটা বিশেষ দিন এটা বিশেষ দিন ন আগষ্ট ন আগষ্ট এটা বিশেষ দিন এই ন আগষ্টত আন্দোলনকাৰীসকলৰ নেতৃত্বৰ ছজন দিল্লীলৈ গৈছিল ন আগষ্ট ছজন কোন কোন গৈছে জনাম তাৰপিছত আন এটা বিশেষ দিন তেৰ আগষ্ট তেৰ আগষ্টৰ দিনাখন কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে মাটি পঠিয়াইছিল আন্দোলনকাৰী অৰ্থাৎ সদৌ অসম ছাত্ৰ সন্থাৰ আন কেইজনমান নেতৃত্ব আৰু আন্দোলনকাৰী আনটো গোট হৈছে সদৌ অসম গণ সংগ্ৰাম পৰিষদ গণ সংগ্ৰাম পৰিষদ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ একজিকিউটিভ বডিক দিল্লীলৈ মাতি পঠিওৱা হৈছিল আৰু চৈধ্য আগষ্টৰ ৰাতিপুৱা চৈধ্য আগষ্টৰ ৰাতিপুৱা ওঠৰজনীয়া এটা বিশেষ দল কাৰ্যকৰী তেওঁলোকৰ একজিকিউটিভ বডীৰ এটা বিশেষ দল ওঠৰজনীয়া সদৌ অসম ছাত্ৰ সন্থা আৰু অসম গণ সংগ্ৰাম পৰিষদৰ দিল্লী পাইছিলগৈ আৰু দিল্লীত তেওঁলোকক বি এছ এফৰ বি এছ এফৰ যি টিগ্ৰীৰ গেষ্ট হাউচ সেই গেষ্ট হাউচত ৰখা হৈছিলে প্ৰথমতেই ছজন গ'ল তাৰপিছত চৈধ্য আগষ্ট তেৰ চৈধ্য আগষ্টত আৰু ওঠৰজন গ'ল আৰু তাৰপিছত চৈধ্য আগষ্টৰ দিনা চৈধ্য আগষ্টৰ দিনা সন্ধিয়া পাঁচ বজাত ফাইভ পি এম পাঁচ বজাত ভাৰতীয় বায়ু সেনাৰ এখন বিশেষ বিমানৰ যোগেদি লৈ যোৱা হ'ল ভৰত নৰস বি এন বুলি লিখিলোঁ আৰু জয়নাথ শৰ্মাক জয়নাথ শৰ্মাক জয়নাথ শৰ্মা গ'ল ভৰত নৰস গ'ল ওঠৰজন গণ সংগ্ৰাম পৰিষদ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ গ'ল চৈধ্য আগষ্টত গতিকে তেওঁলোকৰ একজিকিউটিভ বডি সকলো দিল্লী পালেগৈ এই নজন ছজন আকৌ ন আগষ্টৰ পৰাই দিল্লীত বাহৰ পাতি আছিল আলোচনাত মিলিত হৈছিল চুক্তিত কি কি থাকিব সেই সন্দৰ্ভত তেওঁলোক আলোচনাত মিলিত হৈছিল তেওঁলোকৰ তেওঁলোক কোন কোন আছিল পি কে এম আপোনালোকে গম পাইছেই প্ৰফুল্ল কুমাৰ মহন্ত ভৃগু ফুকন তাৰপিছত আছিলে বিৰাজ শৰ্মা ললিত ৰাজখোৱা আৰু নগেন শৰ্মা ললিত ৰাজখোৱা বিৰাজ শৰ্মা নগেন শৰ্মা ভৃগু ভৃগু ফুকন প্ৰফুল্ল কুমাৰ মহন্ত আৰু আছিলে কুমুদ শৰ্মা কুমুদ শৰ্মা দুভাষী হিচাপে গৈছিলে বিশেষকৈ কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিৰ সৈতে বাৰ্তালাপসমূহ ইংৰাজীত কৰিবলগীয়া হৈছিলে গতিকে ইংৰাজীত ইংৰাজীত দুভাষীৰ ভূমিকা গ্ৰহণ কৰিছিল কুমুদ শৰ্মাই তেওঁলোকে ইংৰাজীত নিগ'চিয়েশ্যন কৰাত আচুৰ এই নেতৃবৃন্দ ইমান পাকৈত নাছিল পাৰদৰ্শিতা তেওঁলোকৰ ইংৰাজী ভাষাটো নাছিল প্ৰফুল্ল কুমাৰ মহন্ত ভ্ৰীভু কুমাৰ ফুকন বিৰাজ শৰ্মা ললিত ৰাজকুঁৱাৰ নগেন শৰ্মাৰ গতিকে কুমুদ শৰ্মা গৈছিল দুভাষী হিচাপে আৰু তেওঁলোকে ন আগষ্টৰ পৰাই কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ৰ বিষয়াসকলৰ সৈতে চুক্তি সন্দৰ্ভত আলোচনা কৰিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ পৰা বা ভাৰত চৰকাৰৰ পৰা গভমেণ্ট অফ ইণ্ডিয়াৰ পৰা আলোচনাত ভাগ লৈছিল হোম ছেক্ৰেটৰী আৰ ডি প্ৰধান যি গান্ধী ফেমিলিৰ ঘনিষ্ঠ আছিলে উপস্থিত আছিলে জ্যেষ্ঠ কূটনীতিবিদ জি পাৰ্থী উপস্থিত আছিলে কেবিনেট ছেক্ৰেটেৰী গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ যিটো আমোলাতন্ত্ৰৰ শীৰ্ষ পদবী কেবিনেট ছেক্ৰেটেৰী কেবিনেট ছেক্ৰেটেৰী পি এন ক'ল গভৰ্ণমেণ্ট অৱ ইণ্ডিয়াৰ তৰফৰ পৰা উপস্থিত আছিলে ভাৰত চৰকাৰৰ গোটেইকেইজন শীৰ্ষ বিষয়া আৰ ডি প্ৰধান জি পাৰ্থ সাৰ্থী যি পিছত পাকিস্তানৰ ৰাষ্ট্ৰদূত হৈছিলে তাৰপিছত পি এন কল অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰ ৰাজীৱ গান্ধীৰ নেতৃত্বৰ কেন্দ্ৰীয় চৰকাৰে অসম চুক্তিৰ স্বাক্ষৰৰ বিষয়টো গুৰুত্ব সহকাৰে লৈছিলে এতিয়া আহোঁ আমি চৈধ্য আগষ্টৰ দিনটোলৈ এই চৈধ্য আগষ্টৰ দিনটোত যি ছয়জন ছয়জন যি ছয়জন আছোঁ আৰু গণ সংগ্ৰাম পৰিষদৰ নেত নেতা ন আগষ্টতে গৈছিলে তেওঁলোকে চৈধ্য আগষ্টৰ গোটেই দিনটো এণ্টায়াৰ ডে' তেওঁলোকে গোটেই দিনটো এম এইচ এত আছিলে এম এইচ এত এম এইচএ থাকি তেওঁলোকে চুক্তিৰ খচৰা ফাইনেল কৰি ৰাতি এঘাৰ বাজি ত্ৰিছ মিনিটত গৈ বি এছ এফৰ হেড কোৱাৰ্টাৰ্ছ পাইছিলগৈ বি এছ এফৰ হেডকোৱাৰ্টাৰ্ছত তেওঁলোকৰ কাৰণে অপেক্ষা কৰি আছিল সেই ওঠৰজনে প্লাছ ভৰত নৰহা আৰু জয়নাথ শৰ্মাই প্ৰফুল্ল কুমাৰ মহন্ত আৰু ভিগু ফুকনে যিখন চুক্তি চুক্তিৰ চূড়ান্ত খচৰা তেওঁলোকক দেখুৱালে গোটেইকেইজন স্তম্ভিত হ'ল কাৰণ চুক্তিত ভিত্তি বৰ্ষ বেচ ইয়াৰ ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চক গণ্য কৰা হৈছিল চৌবিছ পঁচিছ মাৰ্চৰ মাজনিশা গণ্য কৰি থোৱা হৈছিল বা এগ্ৰী সহমতত উপনীত হৈছিল আছো গণ সংগ্ৰাম পৰিষদ আৰু কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় চৰকাৰে প্ৰস্তাৱ দিছিলে আছু আৰু গণ সংগ্ৰাম পৰিষদে সেই প্ৰস্তাৱ মানি লৈছিলে তাৰপিছত আই এম ডি টিৰ কোনো কথা উল্লেখ নাছিলে তাৰপিছত অসম অসমক অসমক বিশেষ সাংবিধানিক মৰ্যাদা প্ৰদান কৰাৰ কোনো কথা উল্লেখ নাছিলে গতিকে স্বাভাৱিকতে ভিগু ফুকনৰ প্ৰফুল্ল মহন্তই সেই চূড়ান্ত খচৰাখন আগবঢ়াই দিয়াত জয়নাথ শৰ্মা বা আনসকল ক্ষোভিত হৈছিল তেওঁলোকে তেওঁলোকে প্ৰতিবাদ কৰিছিল তেওঁলোকে কৈছিলে আই এম জি টিৰ বিষয়টো কিয় নাই আই এম জি টি বাতিল কৰাৰ চৰ্তটো কিয় নাই বা অসমক জম্মু কাশ্মীৰ সদৃশ বিশেষ মৰ্যাদা দিয়াৰ চৰ্তটো কিয় নাই বা ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চ কিয় আমি গ্ৰহণ কৰিলোঁ কাৰণ আন্দোলনৰ সময়ত আছুৰ আছুৰ নেতৃত্বই যেতিয়াই কেন্দ্ৰীয় চৰকাৰৰ সৈতে আলোচনা কৰিছিল তেওঁলোকে ভিত্তিবৰ্ষৈছশ একাৱন্ন চন বিচাৰিছিলে আৰু তাৰপিছত যদিহে একাৱন্ন চন নহয় ঊনৈছশ ছয়ষষ্ঠি চনক তেওঁলোকে ভিত্তিবৰ্ষ বিচাৰিছিলে কিন্তু তাৰপিছত ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চটোক সেই ছয়জনীয়া নেতৃত্বই আন্দোলনকাৰী নেতৃত্বই কিয় গ্ৰহণ কৰিলে সেই বিষয়টো লৈ সেই বিষয়টো কেন্দ্ৰীয় কৰি বাক বিতণ্ডা হৈছিল কিন্তু বাক বিতণ্ডাৰ অন্তত সেই বাকীসকলেও এই যি চূড়ান্ত খচৰা সেই চূড়ান্ত খচৰা মানি ল'বলৈ বাধ্য হ'ল কাৰণ তেওঁলোকৰ হাতত আৰু গত্যন্তৰ নাছিলে তেওঁলোকৰ হাতত আৰু গত্যন্তৰ কোনো ধৰণৰ গত্যান্তৰ নাছিলে কিন্তু যি ছয়গৰাকীয়ে মূল আলোচনাটো আগবঢ়াই লৈ গৈছিল তেওঁলোকে কৈছিলে যে ভা অসমত আই আই টি দিয়া হৈছে কেন্দ্ৰীয় বিশ্ববিদ্যালয় দিয়া হৈছে ইত্যাদি ইত্যাদিবোৰ দিয়া হৈছে বা অসমৰ অৰ্থনৈতিক পেকেজ লাভ কৰিব ইত্যাদি ইত্যাদিবোৰ দিয়া হৈছে আই এম ডি টিৰ প্ৰসংগটো উল্লেখ কৰা হৈছে আই এম ডি টি এখন কেন্দ্ৰীয় আইন গতিকে কেন্দ্ৰীয় আইনখন এটা চৰ্তৰ যোগেদি বাতিল কৰিব পৰা নাযায় এনেধৰণৰ কথাকৈ পতিয়ন নিয়াইছিলে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিয়ে আছুৰ নেতৃত্বক আৰু আচু আৰু গণ সংগ্ৰাম পৰিষদে সেইমতেই চূড়ান্ত খচৰাখন মানি লৈছিলে খচৰাখন মানি লোৱাৰ পিছত পুনৰ আচুৰ সজাতি দল গৃহ মন্ত্ৰালয়ত উপস্থিত হ'লগৈ গৃহ মন্ত্ৰালয়ত উপস্থিত হৈ পোন্ধৰ আগষ্ট চৈধ্য আগষ্ট আৰু পোন্ধৰ আগষ্টৰ মাজনিশা অৰ্থাৎ সেই সময়ত পোন্ধৰ আগষ্ট হৈছিলগৈ কাৰণ বাৰ বাজি পাৰ হৈছিলে মাজনিশা অৰ্থাৎ পোন্ধৰ আগষ্টৰ ৰাতিপুৱা আগৰ সময়কণ দুই বাজি পঞ্চল্লিছ মিনিটত টু পইণ্ট টু ফ'ৰ্টি ফাইভ এ এমত অসম চুক্তি স্বাক্ষৰ হ'ল অসম চুক্তি স্বাক্ষৰ হোৱাৰ পিছত আকৌ কেন্দ্ৰ আন্দোলনকাৰীয়ে কিন্তু অসমৰ যিসকল বাতৰিকাকতৰ সম্পাদক তেওঁলোকক ফোন কৰি চুক্তি স্বাক্ষৰ হোৱাৰ কথা অৱগত কৰা নাছিলে সেইকাৰণেই সেইকাৰণেই পিছদিনাখন ৰাতিপুৱাৰ যিসমূহ বাতৰিকাকত সেই বাতৰি কাকতসমূহত অসম চুক্তি স্বাক্ষৰ হোৱাৰ খবৰ প্ৰকাশ পোৱা নাছিলে আৰু বহুকেইখন বাতৰিকাকত পোন্ধৰ আগষ্ট হোৱা হেতুকে বন্ধ আছিলে সেইদিনাখন প্ৰকাশ হোৱা নাছিলে আৰু যিহেতু সদৌ গুৱাহাটী ছাত্ৰ সন্থা অৱগত আছিলে অসম চুক্তিৰ বিষয়ে অৱধাৰিতভাৱে তেওঁলোকে প্ৰতি বছৰে যেনেকৈ ঘোষণা কৰে আৰু সেই বছৰো ঘোষণা কৰিছিল পোন্ধৰ আগষ্টৰ দিনাখন অসম বন্ধৰ গতিকে সেইদিনাখন অসম বন্ধ আছিলে অসমৰ ৰাইজো অৱগত নাছিলে কিন্তু তাৰপিছত যেতিয়া ৰাজীৱ গান্ধীয়ে লালকিল্লাৰ পৰা অসম চুক্তি স্বাক্ষৰ হোৱাৰ কথাটো ঘোষণা কৰিলে তেতিয়াহে অসমৰ ৰাইজ অৱগত হ'ল আৰু সেই আপোনালোকে জানেই সেই ভাষণ প্ৰধানমন্ত্ৰীৰ ভাষণৰ পোনপটীয়া সম্প্ৰচাৰ হয় দূৰদৰ্শনৰ যোগেদি লাইভ টেলিকাষ্ট হয় গতিকে যাৰ মুছলিমে অসমৰ লোকৰ ঘৰত যাৰ যাৰ ঘৰত টিভি আছিলে তেওঁলোক অৱগত হ'ল অসম চুক্তিৰ বিষয়ে সেইদিনাখন সেইদিনাখন অসম চুক্তি স্বাক্ষৰ হোৱাৰ কথা জানি চেণ্টিনেল গ্ৰুপে ডি এন বেজবৰুৱা সম্পাদক আছিলে বি এন বজবৰুৱাৰ পৃষ্ঠপোষকতাত নীতিন গোখলেৰ নেতৃত্বত চেণ্টিনেল কাকতখনে সান্ধ্য এখন পৰিপূৰক প্ৰকাশ কৰিছিল অসম চুক্তি স্বাক্ষৰ হোৱাৰ সবিশেষ বৰ্ণনা কৰি চাৰি পেজৰ পঞ্চাছ পইচা দাম আছিলে আৰু সেইখন বিক্ৰী হৈছিল আৰু সেই কাকতখনৰ যোগেদি অন্ততঃ গুৱাহাটীবাসীয়ে অসম চুক্তি স্বাক্ষৰ হোৱাৰ কথাটো গম পাইছিলে কিন্তু ভা অসমৰ আন আন প্ৰান্তৰ লোকে অসম চুক্তি স্বাক্ষৰ হোৱাৰ কথাটো গম পোৱা নাছিলে বা অসমৰ ৰাইজে আছ মহন্ত বাহিনীয়েনো কি কাগজত ছাইন কৰিলে কি কি চৰ্ত তেওঁলোকে মানি ল'লে বা সেই মেম'ৰেণ্ডাম অফ ছেটেলমেণ্টখনৰ কি কি চৰ্ত ছেটেলমেণ্টখনত কি কি চৰ্ত আছিলে বা কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় কি কি চৰ্ত আছিলে কি কি চৰ্ত আচোৰ মানি ল'লে সেই বিষয়ে অৱগত হোৱা নাছিলে আৰু বিভিন্নজনে ক'ব খোজে বা একৰ্ড ডিছকৰ্ডত উল্লেখ আছে সেই গ্ৰন্থখনত সংগীতা বৰুৱা পিছাৰতীৰ সেই গ্ৰন্থখনত উল্লেখ আছে আৰ ডি প্ৰধান আৰ ডি প্ৰধান আৰ ডি প্ৰধান জি পাৰ্থাৰ্থী আৰু পি এন ক'লে এক প্ৰকাৰ আন্দোলনকাৰী আন্দোলনকাৰী নেতৃত্ব আছোঁ আৰু গণ সংগ্ৰাম পৰিষদৰ নেতৃত্বক হেঁচা প্ৰয়োগ কৰিছিলে চুক্তিখন স্বাক্ষৰ কৰিবলৈ সেই মাজনিশাই যিটো প্ৰশ্ন আমি উখাপন কৰিছিলোঁ আৰম্ভণিতে সদৌ অসম ছাত্ৰ সন্থা আৰু গণ সংগ্ৰাম পৰিষদে চৈধ্য আগষ্টৰ মাজনিশাই কিয় চুক্তিখন স্বাক্ষৰ কৰিলে পোন্ধৰ আগষ্টৰ দুপৰীয়া পোন্ধৰ আগষ্টৰ আবেলিকে চুক্তিখন স্বাক্ষৰ নকৰিলে চৈধ্য আগষ্ট আৰু পোন্ধৰ আগষ্টৰ সেই মাজনিশা চুক্তি স্বাক্ষৰ কৰাৰ কাৰণটো হৈছে আৰু এওঁলোকে হেঁচা প্ৰয়োগ কৰিছিল চুক্তিখন স্বাক্ষৰ কৰিবলৈ ইয়াৰ কাৰণটো হৈছে যাতে ৰাজীৱ গান্ধীয়ে পোন্ধৰ আগষ্টৰ স্বাধীনতা দিৱসৰ ভাষণত অসম চুক্তি স্বাক্ষৰ হোৱাৰ কথাটো ঘোষণা কৰিব পাৰে কাৰণ সেইটো আছিল তেওঁৰ প্ৰধানমন্ত্ৰী হিচাপে লালকিল্লাৰ পৰা প্ৰথমটো ভাষণ লালকিল্লাৰ পৰা প্ৰথমটো ভাষণ আৰু লালকিল্লাৰ পৰা প্ৰথমটো ভাষণত তেওঁ যে ভাৰতবৰ্ষৰ যি যি প্ৰান্তত অস্থিৰতাই বিৰাজ কৰিছিল সেই অস্থিৰতা নিৰ্মূল কৰিলে সেই কথা ঘোষণা কৰিবলৈ মাজনিশা সেই চুক্তিখন স্বাক্ষৰ কৰা হৈছিল আৰু যদি এটা উদাহৰণ দিওঁ ঊনৈছশ ছিয়াশী চনৰ জুন মাহত মিজু বিদ্ৰোহীৰ সৈতে কেন্দ্ৰীয় চৰকাৰৰ চুক্তি স্বাক্ষৰ হৈছিলে পু লালডেংগাৰ সৈতে এম এন এফৰ সৈতে কেন্দ্ৰীয় চৰকাৰে চুক্তি স্বাক্ষৰ কৰিছিল মিজু একৰ্ড স্বাক্ষৰ হৈছিল আৰু সেই মিজু একৰ্ড স্বাক্ষৰ কৰাৰ স্বাক্ষৰ কৰাৰ দিশত এক অনবদ্য ভূমিকা গ্ৰহণ কৰিছিল আৰ ডি প্ৰধানে আৰ ডি প্ৰধানৰ কাৰ্যকালৰ হোম ছেক্ৰেটেৰীগৰাকীৰ কাৰ্যকালৰ সেইটো অন্তিম দিন আছিল সেইদিনাখন তেওঁ অৱসৰ গ্ৰহণ কৰিবলগীয়া আছিল তেওঁক এদিনৰ এক্সটেনশ্যন দিয়া হৈছিল চুক্তিখন স্বাক্ষৰ কৰিবৰ কাৰণে আৰু পুল আলেংগাত তিনি ঘণ্টাৰ সময় দিয়া হৈছিলে তেওঁ দি দিয়া হৈছিলে চুক্তিখন আৰু তেওঁক কোৱা হৈছিলে তেওঁৰ সতীৰ্থসকল যিসকলে যিসকলে দিল্লীৰ কোনোবা এটা প্ৰান্তত বাহৰ পাতি আছিলে পু লালডেংগা গৃহ মন্ত্ৰালয়লৈ গৈছিলে গৃহ মন্ত্ৰালয়ত আৰ ডি প্ৰধানে চুক্তিখন চুক্তিখনৰ খচৰা তেওঁৰ হাতত দি দিছিলে আৰু কৈছিলে তিনি ঘণ্টাৰ ভিতৰত আপুনি আপোনাৰ সতীৰ্থসকলৰ সৈতে কথা পাতি ঘূৰি আহক আমি চুক্তি স্বাক্ষৰ কৰিম সেইধৰণেই লালডেংগাৰ সৈতে চুক্তি স্বাক্ষৰ কৰা হৈছিলে আৰু চুক্তি স্বাক্ষৰ কৰাৰ পিছত মিজু বিদ্ৰোহীয়ে বা স্বাক্ষৰকাৰীয়ে মিজু বিদ্ৰোহীসকলে চুক্তি স্বাক্ষৰ হোৱাৰ কথা ৰাজহুৱা কৰা নাছিল বৰঞ্চ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়ে ৰেডিঅ'ৰ যোগেদি টেলিভিশ্যনৰ যোগেদি মিজু চুক্তি স্বাক্ষৰ হোৱাৰ মিজু শান্তি চুক্তি স্বাক্ষৰ হোৱাৰ কথাটো ঘোষণা কৰিছিল আৰু সেইধৰণেৰে মিজোৰামত শান্তি ঘূৰাই অনা হৈছিলে গতিকে সেই দুখন চুক্তি স্বাক্ষৰ কৰাৰ দিশত আৰ ডি প্ৰধানৰ এক অনবদ্য ভূমিকা আছে সেই সময়ত কেন্দ্ৰীয় গৃহ সচিব গান্ধী পৰিয়ালৰ ঘনিষ্ঠ ইন্দিৰা গান্ধীৰ ঘনিষ্ঠ ইন্দিৰা গান্ধীৰ পুত্ৰ ৰাজীৱ গান্ধীৰ ঘনিষ্ঠ গতিকে কি ধৰণে কেনেকৈ অসম চুক্তি স্বাক্ষৰ হ'ল আজিৰ দিনটোত তাৰে বিশ্লেষণ আগবঢ়ালোঁ এক ৰূপৰেখা দিবলৈ চেষ্টা কৰিলোঁ সেই সময়ত দিল্লীত কৰ্মৰত হৈ আছিল দৈনিক অসমৰ পুলিন বিহাৰী বৰঠাকুৰ তেওঁ এই সমগ্ৰ ঘটনা কাভাৰ কৰিছে অসমৰ পৰা সমগ্ৰ ঘটনা কাভাৰ কৰিবলৈ গৈছিলে সমুদ্ৰগুপ্ত কাশ্যপ তেওঁ বিভিন্ন সময়ত অসম চুক্তি স্বাক্ষৰ হোৱাৰ বহু কথা ৰাজহুৱা কৰিছে বিভিন্ন প্ৰবন্ধৰ যোগেদি তাৰ সমান্তৰালে দিল্লীৰ যি স্থানীয় সাংবাদিকসকল তেওঁলোক আছিলেই আৰু সেইধৰণে অসম চুক্তিখন স্বাক্ষৰ হৈছিলে অসম চুক্তি স্বাক্ষৰ কৰাৰ এসপ্তাহৰ পিছতহে নেতৃত্ব অসমলৈ ঘূৰি আহিছিল আৰু তেওঁলোকক হিৰ' ৱেল ৱেলকাম কৰা হৈছিল বিমান বন্দৰৰ পৰাই আৰু তাৰ পিছৰখিনি আপোনালোক সকলোৱে জানে অসম চুক্তি স্বাক্ষৰ কৰাৰ পিছত চৰকাৰ ভংগ হ'ল নিৰ্বাচন ঘোষণা কৰা হ'ল নিৰ্বাচন ঘোষণা কৰাৰ যেতিয়াই নিৰ্বাচন ঘোষণা হ'ল সেই সদৌ অসম ছাত্ৰ সন্থাৰ অসম গণ পৰি অসম গণ সংগ্ৰাম পৰিষদ এটা ৰাজনৈতিক দললৈ ৰূপান্তৰ হ'ল অসম যাক আমি অসম গণ পৰিষদ বুলি জানো আৰু তেওঁলোকে ঊনৈছশ পঁচাশী চনত চৰকাৰ গঠন কৰিলে অসম চুক্তিৰ ঔৰষত জন্ম হোৱা এটা ৰাজনৈতিক দল তেওঁলোকে চৰকাৰ গঠন কৰি দুবাৰকৈ শাসন লৈ আহিলে কিন্তু অসম চুক্তিৰ প্ৰতিটো দফা ৰূপায়ণ নহ'ল গতিকে এক থলমূল আমি বিশ্লেষণ এই মুহূৰ্তত আগবঢ়ালোঁ সেই মাজনিশা সেইদিনাখন কি হৈছিলে পুনৰ কৈছোঁ চুক্তিখনক লৈ আচুৰ নেতৃত্বৰ বা গণ সংগ্ৰাম পৰিষদৰ নেতৃত্বৰ বাগ বিদণ্ডা হৈছিলে কিন্তু তেওঁলোকৰ হাতত আৰু অপশ্যন নাছিলে চুক্তিখন স্বাক্ষৰ নকৰি ঘূৰি অহাৰ অৱকাশ তেওঁলোকৰ হাতত নাছিলে এতিয়া আমি চুক্তিখনত কি কি আছিলে এবাৰ উমন্থন কৰিব বিচাৰিছোঁ আজিৰ এই বিশেষ দিনটোত এইখন হৈছে অসম চুক্তিখনৰ প্ৰথম পৃষ্ঠা কাভাৰ কাভাৰ প্ৰব্লেম অফ ফৰেইনাৰ্ছ ইন আছাম মেম'ৰেণ্ডাম অফ ছেটেলমেণ্ট অসমত অবৈধ বিদেশী সমস্যা আৰু মেমৰেণ্ডাম অফ ছেটেলমেণ্ট প্ৰথম পৃষ্ঠা এইটো হৈছে দ্বিতীয় পৃষ্ঠা এইটো হৈছে প্ৰিয়েম্বুল ইয়াত থুলমূলকৈ কাৰ সৈতে চুক্তি স্বাক্ষৰ কৰা হৈছে কিয় কৰা হৈছে সেয়া স্পষ্ট আছে চুক্তিখনত যিকেইটা দফা সেইকেইটা দফা দফা মূলতঃ কাৰ্যকৰীকৰণৰ দিশত যিকেইটা দফা উল্লেখ আছিল সেইকেইটা দি দফা পাঁচ নম্বৰৰ পৰা আৰম্ভ হৈছে পাঁচ নম্বৰত লিখা আছে ঊনৈছশ ছয়ষষ্ঠি চনৰ কথা মূলত ঊনৈছশ এসত্তৰ চনৰ চৌবিছ মাৰ্চক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰা হৈছে যদিও ঊনৈছশ ছয়ষষ্ঠি চনৰ কথা কিন্তু অসম চুক্তিত উল্লেখ আছে কোৱা হৈছে ঊনৈছশ ছয়ষষ্ঠি চনৰ এক জানুৱাৰীৰ পূৰ্বে যিসকল পূৰ্ববংগৰ পৰা বা ইষ্ট পাকিস্তানৰ পৰা ভাৰতবৰ্ষলৈ অসমলৈ আহিল তেওঁলোকে নাগৰিকত্ব পাব ঊনৈছশ ছয়ষষ্ঠি চনৰ পিছত অহাসকলক ফৰেনাৰ্ছ ট্ৰাইব্যুনেল নাইনটিন ছিক্সটি ফ'ৰত গঠন হোৱা ফৰেনাৰ্ছ ট্ৰাইব্যুনেলৰ যোগেদি চিনাক্ত কৰা হ'ব আৰু তেওঁলোকৰ নাম যদি ভোটাৰ তালিকাত অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ নাম ভোটাৰ তালিকাৰ পৰা ডিলিট কৰা হ'ব ডিলিট কৰাৰ পিছত তেওঁলোকে কিন্তু তেওঁলোক ঘূৰি যাব নালাগে কিন্তু তেওঁলোকে জিলাসমূহত যিবোৰ পঞ্জীয়ন কাৰ্যালয় আছে যিবোৰ কাৰ্যালয়ৰ যোগেদি বিদেশীসকলৰ পঞ্জীয়ন কৰা হয় সেই কাৰ্যালয়সমূহত তেওঁলোকে নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব আৰু তেওঁলোকে দহ বছৰ থকাৰ পিছত পুনৰ তেওঁলোকৰ নাম ইলেক্ট্ৰৰেল ৰোলত অন্তৰ্ভুক্ত হ'ব দহ বছৰ থকাৰ পিছত তেওঁলোকে নাগৰিকত্ব লাভ কৰিব আৰু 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 ঊনৈছশ চৌশ ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ পিছত যিসকল আহিছে তেওঁলোকক বিদেশী বুলি গণ্য কৰা হ'ব আৰু ঊনৈছশ চৌসত্তৰ চনৰ পঁচিছ মাৰ্চ তাৰিখটোক কিয় ভিত্তিবৰ্ষ হিচাপে গ্ৰহণ কৰা হ'ল ইয়াৰ উত্তৰটো হৈছে ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চটোক ভিত্তিবৰ্ষ হিচাপে এইকাৰণেই গ্ৰহণ কৰা হ'ল কাৰণ সেই দিনটোত সেই দিনটোত পাকিস্তানৰ যিজন মুৰববী জেনেৰেল য়ায়িয়া খান তেওঁ নিৰ্দেশ দিছিলে পাকিস্তানী সেনাক ইষ্ট পাকিস্তানত সামৰিক অভিযান আৰম্ভ কৰিবলৈ সেই সময়ত ইষ্ট পাকিস্তানত যিসকল বঙালীভাষী লোক তেওঁলোকে স্বাধীনতা সংগ্ৰাম চলাই আছিলে ঊনৈছশ এষষ্ঠি চনৰ পঁচিছ পঁচিছ মাৰ্চৰ মাজনিশা য়ায়িয়া খানৰ নিৰ্দেশত পাকিস্তান সেনা বাহিনীয়ে ইষ্ট পাকিস্তানত সামৰিক অভিযান আৰম্ভ কৰিছিল গতিকে গণ্য কৰা হৈছে যিহেতু ইষ্ট পাকিস্তানত সামৰিক অভিযান আৰম্ভ কৰা হৈছিল সেই দিনটোৰ পিছৰ পৰাই অসমলৈ লাখে লাখে ইষ্ট পাকিস্তানৰ লোকৰ প্ৰব্ৰজন হৈছিলে গতিকে বিদেশী ৰাষ্ট্ৰত হোৱা এক ঘটনাৰ ভিত্তিত অসমত অসম চুক্তিত ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চটোক ভিত্তিবৰ্ষ হিচাপে গণ্য কৰা হ'ল এইটো হৈছে দ্বিতীয় পৃষ্ঠাটো দ্বিতীয় পৃষ্ঠাটো যিটো চবতকৈ গুৰুত্বপূৰ্ণ ক্লজ ক্লজ ছিক্স ক্লজ ছিক্সৰ কথা উল্লেখ আছে আৰু আমি আই এম ডি টিৰ কথা কৈছিলোঁ আই এম ডি টি বাতিলৰ চৰ্ত ইয়াত ৰাখিব নোৱাৰিলে আছোঁৱেই কিন্তু আই এম ডি টিৰ প্ৰসংগটো ইয়াত উল্লেখ কৰা হ'ল চৰকাৰে যিটো পাঁচ দশমিক ন নম্বৰ চৰ্তটো লিখা আছে দি গভমেণ্ট উইল গিভ ডিউ কনচিডাৰচন টু চাৰ্টেইন ডিফিকাল্টিজ এক্সপ্ৰেছ বাই দি আছু এণ্ড অসম অসম গণ সংগ্ৰাম পৰিষদ ৰিগাৰ্ডিং দি ইমপ্লিমেণ্টেশ্যন অফ ইলিগেল মাইগ্ৰেণ্ট ডিটাৰমিনেশ্যন বাই ট্ৰিবিউনেল এক্ট নাইণ্টিন এইট্টি থ্ৰী আই এম ডি টিৰ ক্ষেত্ৰত চৰকাৰে চাব কি কৰিব পাৰি সেই কথা ইয়াত উল্লেখ কৰিছে আৰু আছুৰ নেতৃত্বই সেই সময়ত তেওঁলোকৰ এয়া সফলতা বুলি ভাবিছিলে তেওঁলোকে ভাবিছিলে এটলিষ্ট তেওঁলোকে কেন্দ্ৰীয় চৰকাৰক কনভিনচ কৰিব পাৰিলে আই এন জি টিৰ বিষয়টো অসম চুক্তিত অন্তৰ্ভুক্ত কৰিবলৈ কিন্তু আই এম জি টিৰ পিছত ছুপ্ৰিম কৰ্টৰ যোগেদি বাতিল কৰা হ'ল চৰ কেন্দ্ৰীয় চৰকাৰে যদিওবা আই এম জি টিৰ প্ৰসংগটো অসম চুক্তিত লিখিলে কিন্তু তেওঁলোকে আই এম জি টি সন্দৰ্ভত কোনো পদক্ষেপ গ্ৰহণ নকৰিলে এতিয়া সকলোতকৈ যিটো ক্লছ চৰ্চিত হয় এইটো ক্লছ ছিক্স সাংবিধানিক ৰক্ষা কবচ অসমৰ অসমীয়া লোকসকলৰ কাৰণে ইয়াত লিখা আছে আছামিজ পিপুল কিন্তু অসমীয়াৰ যি সংজ্ঞা সেই সংজ্ঞা নিৰূপণ কৰাত পিছত জটিলতা অহা আমি পৰিলক্ষিত কৰিলোঁ তাৰপিছত সাত নম্বৰ ক্লজটোত লিখা আছে অসমৰ অৰ্থনৈতিক উন্নয়নৰ বিষয়ে আঠ নম্বৰ ক্লজত লিখা আছে আন আন বিষয়সমূহ নাগৰিকত্বৰ আন আন বিষয়সমূহ ন নম্বৰ ক্লজত লিখা আছে বৰ্ডাৰ চিল কৰা হ'ব সীমান্ত চিল কৰা হ'ব যি ধৰণে পাৰে সেইধৰণে সীমান্ত চিল কৰা হ'ব নন নাইন পইণ্ট টু টু সীমান্ত চিলৰ কথা আছে তাৰপিছত যিসমূহ ট্ৰাইবেল বেল্টেন ব্লকৰ যিসমূহ ভূমি এনক্ৰ'চ কৰা হৈছে সেইসমূহ ভূমি মুক্ত কৰা হ'ব তাৰপিছতে তাৰপিছতে অবৈধ বিদেশীয়ে অসমত যদি অবৈধভাৱে ভূমি অধিগ্ৰহণ কৰিছে সেই ভূমিসমূহ মুকলি কৰা হ'ব এঘাৰ নম্বৰ ক্লছটো লিখা আছে বাৰ নম্বৰ ক্লছটো লিখা আছে অসমত যি জন্ম মৃত্যুৰ যি পঞ্জীয়ন সেই পঞ্জীয়নৰ পঞ্জীয়ন ঠিকমতে কৰা হ'ব ইত্যাদি ইত্যাদি তাৰপিছত তেৰ নম্বৰ ক্ৰছটো লিখা আছে তেৰ নম্বৰ এ বি চি ডি ই ট'টেল পাঁচটা ক্ৰছ এই ক্ৰছকেইটা লিখা আছে আচুৰ বিৰুদ্ধে যিসমূহ গোচৰ বা গণ সংগ্ৰাম পৰিষদৰ বিৰুদ্ধে যিসমূহ গোচৰ ৰুজু হৈছিল গোচৰসমূহ বাতিল কৰা হ'ব যিসকলৰ মৃত্যু হ'ল আঠশ পাঁচপন্নজন যি শ্বহীদ হ'ল তেওঁলোকৰ সতি সন্ততি বা তেওঁলোকৰ আত্মীয় কুতুমূলক এক্স গ্ৰেছিয়া ধন দিয়া হ'ব তাৰপিছত আন্দোলনৰ কাৰণে যিসকলৰ এবছৰ ক্ষতি হ'ল তেওঁলোকে যেতিয়া চাকৰিত নিয়োজিত হ'ব সেই এবছৰটো যাতে গণ্য নকৰে তেওঁলোকক যাতে এবছৰৰ এজ ৰিলেক্সেশ্যন দিয়া হয় সেই কথা উল্লেখ আছে সেই সকলোবোৰ ইমপ্লিমেণ্ট হৈছে কিন্তু যিকেইটা মূল মূল দফা ক্লছ ছিক্স ক্লছ ছিক্সটোৱে এতিয়ালৈকে ইমপ্লিমেণ্ট নহ'ল এইটো হৈছে শেষৰটো পৃষ্ঠা পৃষ্ঠা চাইন কোনে কৰিছে পি কে মহন্ত প্ৰফুল্ল কুমাৰ মহন্ত সভাপতি সদৌ অসম ছাত্ৰ সন্থা ভৃভু কুমাৰ ফুকন সাধাৰণ সম্পাদক সদৌ অসম ছাত্ৰ সন্থা বিৰাজ শৰ্মা কনভেনৰ অল আছাম গণ সদৌ অসম গণ সংগ্ৰাম পৰিষদ ভাৰত চৰকাৰ হৈ ছাইন কৰিছে কোনে যি আৰ ডি প্ৰধানৰ কথা কৈছিলোঁ এইটো আৰ ডি প্ৰধানৰ ছাইন হোম ছেক্ৰেটেৰী গভমেণ্ট অফ ইণ্ডিয়া শ্ৰীমতী পি পি ত্ৰিবেদী সেই সময়ত অসমৰ মুখ্য সচিব আছিলে শ্ৰীমতী পি পি ত্ৰিবেদী শ্ৰীমতী পি পি ত্ৰিবেদীয়ে চাইন কৰিছে আৰু সমান্তৰাল ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীয়েও স্বাক্ষৰ কৰিছে স্বাক্ষৰ কৰিছে এই চুক্তিখনৰ চুক্তিখনৰ তলত অতিৰিক্তভাৱে কিছুমান কথা লিখা আছে সেয়া হৈছে আই আই টি স্থাপন কৰা হ'ব অসমত অচুক পেপাৰ মিল আৰু মৰাপাটকল ৰিভাইভ কৰা হ'ব অইল ৰিফাইনেৰি অসমত এষ্টাব্লিছ কৰা হ'ব ইত্যাদি ইত্যাদি গতিকে তেনেবোৰ কথাৰে পাঁচটা পেজৰ চাৰিটা পেজৰ এইখন চুক্তি যিখন অসমীয়া জাতিৰ এক দলিল বুলি বিভিন্ন সময়ত কোৱা হয় অসম আন্দোলনৰ আত্মা বুলি কোৱা হয় অসম চুক্তি ৰূপায়ণ কৰিলে অসমৰ সকলো সমস্যা সমাধান হ'ব বুলি ডক্টৰ সমুজল ভট্টাচাৰ্য বাহানসকলে কয় সেইখনেই হৈছে এইখন চাৰিটা পেজৰ চুক্তি পুনৰ চাওক পুনৰ হৈছে চাৰিটা পেজৰ চুক্তি এইখনৰ পৰা আৰম্ভ হৈছে এটা পেজ দুটা পৃষ্ঠা তিনিটা পৃষ্ঠা চাৰিটা পৃষ্ঠা চতুৰ্থটো পৃষ্ঠাত সকলোৰে স্বাক্ষৰ আছে আৰু দ্বিতীয়টো পৃষ্ঠাত ক্লছ ছিক্স অন্তৰ্ভুক্ত হৈ আছে ক্লছ ছিক্স যদি মই এবাৰ পঢ়ি দিওঁ ইংলিছত কনষ্টিটিউচন ল লেজিচলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ ছেভ গাৰ্ডছ এজ মে বি এপ্ৰপ্ৰিয়েট চেল্ফ বি প্ৰভাইডেড টু প্ৰটেক্ট প্ৰিজাৰ্ভ এণ্ড প্ৰম'ট দি কালচাৰেল ছ'চিয়েল লিংগুৱেষ্টিক আইডেণ্টিটি এণ্ড হেৰিটেজ অফ আছামিছ পিপুল গণ্ডগোল লাগিলে আছামিজ পিপুলটোতে অসমীয়াৰ সংজ্ঞা নিৰূপণতে গোটেই সমস্যাটোৰ সৃষ্টি হ'ল বা সৃষ্টি কৰা হ'ল তেনেধৰণৰ সমস্যা যাতে ক্লছ ছিক্সটো ৰূপায়ণ কৰিব পৰা নাযায় বিপ্লৱ কুমাৰ শৰ্মা জাষ্টিছ তেওঁৰ নেতৃত্বত এখন কমিটি গঠন কৰা হৈছিল তৎসৱেও কিন্তু এতিয়ালৈকে ক্লছ ছিক্স ৰূপায়ণ কৰা হোৱা নাই সদৌ শেষত এইখন হৈছে সেই মাজনিশাৰ সেইদিনাখনৰ এখন ফটো চুক্তি স্বাক্ষৰ কৰা হৈছে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত এইজন হৈছে ৰাজীৱ গান্ধী আপোনালোক সকলোৱে জানে পি পি ত্ৰিবেদী অসমৰ মুখ্য সচিব আৰ ডি প্ৰধান সেই সময়ৰ গৃহ সচিব প্ৰফুল্ল মহন্ত ভৃগু ফুকন বিৰাজ শৰ্মা আৰু অন্যান্য নেতৃত্ব ললিত ৰাজখোৱা কুমুদ শৰ্মা নগেন শৰ্মা ইত্যাদি ইত্যাদি এই তিনিওজন স্বাক্ষৰকাৰী বিৰাজ শৰ্মাই গণসম্ৰাম পৰিষদৰ পৰা স্বাক্ষৰ কৰিছে ভৃগু ফুকন ফুকনে আচুৰ পৰা স্বাক্ষৰ কৰিছে পি কে মহন্তই আচুৰ হৈ স্বাক্ষৰ কৰিছে পি পি ত্ৰিবেদী সেই সময়ৰ মুখ্য সচিব অসমৰ এইগৰাকী মহিলা পি পি ত্ৰিবেদী তেওঁ অসম চৰকাৰৰ কেন্দ্ৰ অসম চৰকাৰৰ হৈ স্বাক্ষৰ কৰিছে আৰু গৃহ সচিব আৰ ডি প্ৰধানে কেন্দ্ৰীয় চৰকাৰৰ হৈ স্বাক্ষৰ কৰিছে এইখন বিখ্যাত ফটোগ্ৰাফ আপোনালোকে বিভিন্ন সময়ত চাগে এই ফটোগ্ৰাফখন দেখিছে ইণ্টাৰনেটত চাগৈ হাজাৰ হাজাৰ ভাড়াৰ এই ফটোগ্ৰাফখন আপলোড হৈছে গতিকে এই দিনটো এই দিনটো আজিৰ পৰা ঊনচল্লিছ বছৰৰ আগৰ অসম চুক্তিয়ে কেইমুহূৰ্তমানৰ পিছত কেইঘণ্টামানৰ পিছত চল্লিছ বছৰত ঊনচল্লিছ বছৰ পাৰ কৰি চল্লিছ বছৰত ভৰি দিব আজিৰ প্ৰজন্মৰ অসমৰ জনসংখ্যাৰ চাগৈ ছিক্সটি পাৰ্চেণ্ট লোকৰ তেতিয়া জন্মই হোৱা নাছিলে কাৰণ যদিহে অসম বা ভাৰতবৰ্ষ যদি য়াং কাণ্ট্ৰি বুলি ধৰি লওঁ বা ছিক্সটি পাৰ্চেণ্ট লোক চল্লিছ বছৰৰ তলৰ বুলি ধৰি লওঁ তেতিয়াহ'লে আমি ক'ব লাগিব চল্লিছ শতাংশ ষাঠি শতাংশ অসমৰ জনসংখ্যাৰ চাগৈ তেতিয়া জন্মই হোৱা নাছিল যেতিয়া চুক্তিখন স্বাক্ষৰ হৈছিল কিন্তু অসম চুক্তি স্বাক্ষৰ হোৱা অতদিন পাৰ হৈ গ'ল কিন্তু চুক্তিখনৰ দফাসমূহ ৰূপায়ণ নহ'ল চুক্তিখনৰ যিসকল স্বাক্ষৰকাৰী তেওঁলোকৰ প্ৰায়খিনিৰ মৃত্যু হৈছে কেইজনমানহে জীৱিত অৱস্থাত আছে স্বাক্ষৰকাৰীসকলৰ কিন্তু চুক্তিখন ৰূপায়ণ নহ'ল বা কেতিয়া ৰূপায়ণ হ'ব এটা মন্ত্ৰণালয় হৈছে অসম চুক্তি ৰূপায়ণ মন্ত্ৰণালয় সেই মন্ত্ৰণালয়ে কি কাম কৰিছে তেওঁলোকে অৱগত নকৰে সময়ে সময়ে আৰু ছয় নং দফা কেতিয়া ৰূপায়ণ হ'ব তাৰো কোনো নিশ্চিতি কোনো প্ৰদান কৰা নাই প্ৰিয়দৰ্শক আজি অৱকাশ পালোঁ অসম চুক্তিৰ সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়াবলৈ বিভিন্ন সময়ত আমি অসম চুক্তিৰ প্ৰসংগ উল্লেখ কৰোঁ অসম চুক্তিৰ বিষয়ে বিশ্লেষণ কৰোঁ সেইদিনাখন মাজনিশানো কি কি হৈছিল সেই সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকেও প্ৰত্যুত্তৰ দিব এই বিশ্লেষণ কেনে পালে জনাব ইণ্টাৰনেটত সমলসমূহ উপলব্ধ বা বিভিন্নজনে বিভিন্ন গ্ৰন্থ ৰচনা কৰি বা প্ৰবন্ধ প্ৰকাশ কৰি সেই এইসমূহ কথা অৱগত কৰিছে অসমৰ ৰাইজক অসমৰ ৰাইজে প্ৰায় সকলো কথা জানে আজি মাত্ৰ আমি ৰোমন্থন কৰিলোঁ এই ৰোমন্থন কেনে পালে জনাব এই বিশ্লেষণ কেনে পালে জনাব আপোনালোকেও মন্তব্য কৰিব প্ৰত্যুত্তৰ দিব যদিহে যিসকল দৰ্শকে আমাৰ পোনপটীয়া সম্প্ৰচাৰে বিশ্লেষণ চাই আছে তেওঁলোকৰ মাজত যদি এনে কোনো ব্যক্তি আছে যি সেই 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 সময়সমূহ সেই বিভীষাময় সময়সমূহৰ মাজেদি পাৰ হৈ গৈছে তেওঁলোকেও মন্তব্য আগবঢ়াবলৈ আহ্বান জনাম তেওঁলোকক অনুৰোধ জনাম আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ইউ ইউটিউব চেনেলৰ ফেচবুক পেজত প্ৰৱেশ কৰি কমেণ্ট ছেকশ্যনত মন্তব্য কৰক এতিয়ালৈ এৰিছোঁ দেশ বিশ্ব ৰাজ্যৰ সকলোবোৰ বাতৰিৰ কাৰণে চাই থাকিব নিউজ এদিন অসম প্ৰিয়দৰ্শক শুভৰাক